Hello everyone, welcome back to my channel. আপোনালোকে এতিয়া আসাম পুলিচৰ এসআই কাৰণে মোক বহুতে মেসেজ কৰি আছে যে কেনেকৈ ওয়ার্কআউট কৰিব লাগে কি কৰিব লাগে। আজি এই ভিডিওটো লৈ আহিছো এই ছোৱালী সকলৰ বাবে যি সকলে 800 মিটাৰ দৌৰিব। আপোনালোকৰ এতিয়া এনেকুৱা প্ৰবলেম হৈছে যি সকল বেছিকে পঢ়া শুনা ল'ৰা ছোৱালী তেওঁলোকেও কোৱালিফাই কৰিছে সেই কাৰণে তেওঁলোকৰ এটা প্ৰবলেম আহিছে যে তেওঁলোকে আগতে ফিল্ডত ইমান দৌৰি পোৱা নাছিলে চাগে সেই কাৰণে এতিয়া আপোনালোকৰ কিছুমান আইডিয়া এতিয়া দৰকাৰ হৈছে সেইকাৰণে আজি মই এই ভিডিওটোত আপোনালোকক 800 মিটাৰ দৌৰতে কেনেকুৱা কি কৰিব লাগিব সেই বিষয়ে এইটো ভিডিওত জনাম। সো আপোনালোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই যদি সাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো দবাবলৈ নাপাহৰিব। এতিয়া আপোনালোকৰ ৰানিং ৰিলেটেড এনেকুৱা ইন্টাৰভিউ ৰিলেটেড সকলো ফিজিক্যাল টেষ্টৰ মই ভিডিও আপোনালোকলৈ আনি থাকিম। সো আপোনালোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি লওক আৰু ভিডিওবোৰ কন্টিনিউয়াছলি চাই থাকিব আৰু তাৰ মতে ফলো কৰিব। সো লেটস স্টাৰ্ট দা ভিডিও। So, আপোনালোকক 800 মিটাৰ আপোনালোকে যেতিয়া ৰানিং কৰিবলৈ যাব তেতিয়া আপোনালোকক দুটা বস্তু দৰকাৰ হ'ব। এটা হৈছে এৰোবিক আৰু এটা হৈছে কি এনাৰোবিক। এই এৰোবিক আৰু এনাৰোবিক এইটো আপোনালোকে গম পায়। এৰোবিক মানে হৈছে প্ৰেজেন্স অফ অক্সিজেন আৰু এইটো হৈছে আপোনাৰ লেস অক্সিজেন মানে অক্সিজেনটো ইয়াত কি লাগে আপোনাক কম লাগে। মানে এৰোবিকত আপোনালোকে যিমানটো অক্সিজেন লৈ পিনি আপোনালোকে দৌৰিব বা আপোনালোকে ওয়ার্কআউট কৰিব তেতিয়া এনাৰোবিকত হেতু কম দৰকাৰ হ'ব। মানে কম অক্সিজেন লৈ আপুনি হেতু কাম কৰিব লাগিব। যেনেকৈ আপোনালোকৰ 100 মিটাৰ 200 মিটাৰ এইবোৰ দৌৰতে আপোনালোকৰ কি হয় উশাহ নিশাহটো ইমান আমি ল'ব নোৱাৰো আৰু তাত আমাৰ স্পিডটো বেছি হয়। মানে এইটো হৈছে স্পিড ওয়ার্কআউট হ'ব আপোনালোকৰ আৰু এইটো হৈছে আপোনালোকৰ এন্ডুৰেন্স মানে আপোনালোকে লং ডিউৰেচনৰ কাৰণে যিটো আপোনালোকে দৌৰিব সেইটো হৈছে এইটো। এৰোবিকটো হৈছে আপোনালোকৰ লং ডিউৰেচন আৰু এনাৰোবিকটো হৈছে স্পিড। আৰু এইটো আপোনালোকৰ এনাৰোবিকটো আপোনালোকৰ 800 মিটাৰ দৌৰতে আপোনালোকৰ 60% আপোনালোকৰ কি লাগিব এই এন্ডুৰেন্স লাগিব আৰু 40% আপোনালোকৰ কি লাগিব স্পিড লাগিব। আপোনালোকে 800 মিটাৰ যেতিয়া দৌৰিবলৈ যাব তেতিয়া আপোনালোকৰ এন্ডুৰেন্স লাগিব 60% বডিত আৰু লাগিব আপোনালোকৰ স্পিড লাগিব 40%। তেতিয়া আপোনালোকে 800 মিটাৰ ভালদৰে দৌৰিব পাৰিব। এতিয়া আপোনালোকে ট্ৰেইনিংটো এনেদৰে ভগাব লাগিব যাতে আপোনালোকৰ 60% আপোনালোকৰ এন্ডুৰেন্সৰ কাৰণে আপোনালোকে ওয়ার্কআউট কৰিব পাৰে আৰু 40% আপোনালোকে স্পিডৰ কাৰণে ওয়ার্কআউট কৰিব পাৰে। আপোনালোকক মই যেনেদৰে 1600 মিটাৰ ওয়ার্কআউটখন দিছো লৰাৰ কাৰণে তেনেদৰে আপোনালোকে 800 মিটাৰখনো কৰিব পাৰিব। কিন্তু তাত আপোনালোকে দুটামান বস্তু চেঞ্জ কৰিলে হ'ব। এতিয়া কি কি কৰিব লাগিব মই এই ভিডিওটোত আপোনালোকক ভালদৰে জনাই দিম। এতিয়া মই আপোনালোকক ক'লো যে এন্ডুৰেন্সও আপোনালোকক লাগিব 60% আৰু আপোনালোকক লাগিব স্পিড লাগিব 40%। সো এতিয়া আমি সপ্তাহটো আপোনালোকক এনেকৈ ভাগ কৰিম যাতে আপোনালোকে এন্ডুৰেন্সৰ কাৰণে 60% আপোনালোকক কেনেকৈ আহিব তাৰ কাৰণে ওয়ার্কআউট কৰিবলৈ আমি কি কি কৰিব লাগিব আৰু এফালে স্পিডৰ কাৰণে আপোনালোকে কি কি কৰিব লাগিব। আপোনালোকৰ সপ্তাহটোত 7 দিন আছে। 7 দিনৰ আপোনালোকে কি কৰিব 5 দিন ওয়ার্কআউট কৰিব আৰু 2 দিন ৰেষ্ট ল'ব। আপোনালোকে তেতিয়া আপোনালোকৰ কি হ'ব বডিত প্ৰপাৰ ৰেষ্টটো পাব আৰু আপোনালোকৰ মাসল ৰিকভাৰীও ভালদৰে হ'ব। সেইকাৰণে আপোনালোকে 7 দিনত 5 দিন ওয়ার্কআউট কৰিব 2 দিন ৰেষ্ট ল'ব। কিয়নো আপোনালোকে এতিয়া নতুনকৈ ফিল্ডত যাব সেই কাৰণে আপোনালোকৰ ৰেষ্টটো হিমানে দৰকাৰ। আপোনালোকৰ মাসল বিলাকক ৰিকভাৰীও দৰকাৰ হ'ব। সেইকাৰণে আপোনালোকে কি কৰিব অকল 5 দিন আপোনালোকে প্ৰেক্টিস কৰিব তাৰে 3 দিন আপোনালোকে কি কৰিব এন্ডুৰেন্সৰ কাৰণে কৰিব আৰু 2 দিন আপোনালোকে কি কৰিব স্পিডৰ কাৰণে কৰিব। এটা কথা মনত ৰাখিব মৰ্নিং যদি আপোনালোকে হাৰ্ড ট্ৰেইনিং কৰে তেতিয়া ইভিনিঙত লাইট কৰিব। তাতে মই আপোনালোকৰ সেইকাৰণে এইটো AM এইটো মৰ্নিঙত আৰু এইটো PM ইভিনিঙত এইটো মই আপোনালোকক কি কৰি দিছো ভগাই দিছো। আপোনালোকে ইয়াত মনডে কি কৰিব স্পিড এন্ডুৰেন্সৰ কৰিব। মনডে আপোনালোকে কিহৰ কাৰণে কৰিব এন্ডুৰেন্সৰ কাৰণে কৰিব। এন্ডুৰেন্সৰ কাৰণে আপোনালোকে যিমান পাৰে সিমান আপোনালোকে দৌৰিব। সেইদিনাখনি আপুনি বেলেগ একো কৰিব নালাগে ভালদৰে ওয়ার্ম আপ কৰি ল'ব। তাৰপিছতে আপোনালোকে মনডে আপোনালোকে 7 কিলোমিটাৰ 5 কিলোমিটাৰ যিমানটো পাৰে 5 কিলোমিটাৰ 6 কিলোমিটাৰ 4 কিলোমিটাৰ 3 4 5 কিলোমিটাৰ যিমানটো পাৰে আপোনালোকে এইটো দৌৰিব। বেলেগ একো কৰিব নালাগে মনডে আপোনালোকে অকল হেতুৱে কৰিব। তাৰপিছত ভালদৰে কুল ডাউন কৰিব।
ইভিনিঙত আপোনালোকক মই যেনেদৰে কৈছোঁ ABC এক্সাৰচাইজটো দৰকাৰ আপোনালোকে সেই ABC এক্সাৰচাইজটো ইভিনিঙত কৰিব বুজি পালে একদম সিম্পল আপোনালোকে ভালকৈ চাই ল'ব ৱাৰ্ম আপ কেনেকৈ কৰিব লাগে আপোনালোকে কেনেদৰে ষ্ট্ৰেচিং বডি কৰিব লাগে কুল ডাউন কেনেকৈ কৰিব লাগিব এই সকলো ধৰণৰ ভিডিঅ' আগতীয়াকৈ মই দি থৈছোঁ সেইবোৰ আপোনালোকে কৰিব লগতে ABC এক্সাৰচাইজ কেনেকৈ কৰিব লাগে আপোনালোকক মই দি থৈছোঁ ধুনীয়াকৈ তাৰ আপোনালোকে 80% ফ'ল' কৰিলেও আপোনালোকৰ কাৰণে যথেষ্ট হ'ব তাৰপিছতে আপুনি কি কৰিব টিউজডে আপুনি কি কৰিব স্পীড ট্ৰেইনিং কৰিব মনডে হ'ল মনডে আপোনালোকে এন্ডুৰেঞ্চ কৰিলে টিউজডে কি কৰিব স্পীড ট্ৰেইনিঙত আপোনালোকে কি কৰিব পাৰিব 50 মিটাৰ ডেছ আপোনালোকে মাৰিব এতিয়া কিয়নো আপোনালোকে নতুন সেইকাৰণে 50 মিটাৰ ডেছ আপোনালোকে 3টা বা 4টা মানে আপোনালোকে কি কৰিব 50 মিটাৰ ডেছত কি হয় ডিসটেন্স লৈ ল'ব 50 মিটাৰৰ এটা কোণৰ পৰা এটা কোণলৈ কিমান হ'ব 50 মিটাৰ হ'ব আপোনালোকে স্পীডত যিমান পাৰে 50 মিটাৰটো কমপ্লিট কৰিব তাৰপিছতে আকৌ লাহে লাহে উভতি আহিব তাৰপিছতে আকৌ আপোনালোকে 50 মিটাৰ মাৰিব তাৰপিছতে আকৌ উভতি আহিব আকৌ 50 মিটাৰ মাৰিব তেনেদৰে আপোনালোকে 3টা বা 4টা মাৰিব বা আপোনালোকে যেতিয়া 50 মিটাৰ ডেছটো আপোনালোকৰ কাৰণে ইমান ভাগৰুৱা নহয় তেতিয়া আপোনালোকে কি কৰিব 100 মিটাৰো ডেছ আপোনালোকে মাৰিব পাৰিব এই হেনেকে 100 মিটাৰো 3টা বা 4টা এনেদৰে মাৰিব কিয়নো আপোনালোকে নতুন কাৰণে মই এইটো অলপ কমাই দিছোঁ পাছত আপোনালোকে যেতিয়া এইখন এসপ্তাহ ফলো কৰক তাৰ পাছত আকৌ মই এখন আপোনালোকক নতুন দিন য'ত অকমান ইমপ্ৰুভ কৰি যাম মানে বস্তুটো অলপ হাৰ্ড কৰি যাম আৰু আপোনালোকে ইয়াতো ইভিনিঙত কি কৰিব ABC কৰিব নহলে আপোনালোকে লাইট ইনে ৰানিং কৰিব 20 মিনিটছ মান তেতিয়া আপোনালোকৰ কি হ'ব বডিটো ৰিকভাৰ হৈ যাব তাৰপিছতে আহিলে ৱেডনেছডে আপোনালোকে এন্ডুৰেন্সৰ কাৰণে কৰিব লাগিব লগতে অকমান স্পীড এন্ডুৰেন্স আৰু স্পীডৰ কাৰণে আপোনালোকে কি কৰিব টেম্পো ৰান কৰিব বুজি পালে টেম্পো ৰানটো এনেকুৱা আপোনালোকে কি কৰিব লাগিব আপোনালোকে পাৰ কিলোমিটাৰ প্ৰতি আপোনালোকৰ হেতু চেঞ্জ কৰি গৈ থাকিব লাগিব টেম্পো ৰানটো আপোনালোকে বেছি নকৰিব 3 কিলোমিটাৰ আপোনালোকে কি কৰিব টেম্পো ৰান কৰিব তাত কি কৰিব প্ৰথম 500 মিটাৰ আপোনালোকে ইনে জেনেৰেলি আমাক এটা ৰাউন্ড বা 500 মিটাৰ মাৰিবলৈ আমাক বেছি টাইম নালাগে 1.5 মিনিট 2 মিনিট সময় লাগে আপোনালোকে কিমান মিনিট ল'ব 3 মিনিট বা 3.5 মিনিট এনেকৈ আপোনালোকে এই 500 মিটাৰ কৰিব আকৌ নেক্সট 500 মিটাৰ আপোনালোকে যিটো ফাৰ্স্ট 500 মিটাৰ আপোনালোকে টাইমিং লৈছিলে তাতকৈ 20 সেকেন্ড কমাই দিব 20 সেকেন্ড কমাই দিব মানে সাপোজ আপুনি ইয়াত 3.5 মিনিটত মাৰিছিলে যদি আপুনি ইয়াত কিমান মাৰিব 3 মিনিট 10 সেকেন্ডত মাৰিব তাৰপিছতে আকৌ নেক্সট 500 মিটাৰ আপোনালোকে কি কৰিব 3 মিনিটত মাৰিব নেক্সট 500 মিটাৰ এনেকৈ কৰি আপোনালোকে কি কৰি যাব এনেকৈ 10 সেকেন্ড 20 সেকেন্ড এনেকৈ কমাই আপোনালোকে 3 কিলোমিটাৰ দৌৰিব লাষ্টৰ যিটো 500 মিটাৰ হ'ব হেতু অলপ আপোনালোকে একদম প্ৰথমতে মৰা 500 মিটাৰ গিটাতকো কি হ'ব লাগিব ফাষ্ট হ'ব লাগিব হেতু আপোনালোকে কি কৰিব লাগিব টেম্পো ৰান কৰিব লাগিব ওয়েডনেসডে তাৰপিছতে আহিলে থাৰ্সডে ইভিনিঙত হে লাইট ABC কৰিব আপোনালোকে ইভিনিঙত নহলে আপোনালোকে স্লো ৰানিং নহলে আপোনালোকে কি কৰিব আপোনালোকৰ লেগ ওয়াৰ্কআউট কৰিব লেগৰ কিয়নো আমি ইমান বুজে ওয়াৰ্কআউট কৰিম আমাৰ ভৰিত জোৰ লাগিব আমি এতিয়া নতুন আহিছো ফিল্ডত সেইকাৰণে ভৰিত আপোনালোকে যদি ষ্ট্ৰেংথটো আনে তেতিয়া আপোনালোকে ৰানিঙত আপোনালোকক ৰানিঙত কি কৰিব হেল্প কৰিব সেইকাৰণে আপোনালোকে লেগ ওয়াৰ্কআউট কৰিব এই ওয়েডনেসডে আপোনালোকে ইভিনিঙত কি কৰিব লেগ ওয়াৰ্কআউট কৰিব লেগ ওয়াৰ্কআউটৰ মই ভিডিঅ' দি থৈছো আপোনালোকে চাই ল'ব তাৰপিছতে থাৰ্সডে আপোনালোকে কি কৰিব ফাৰ্ট লেগ ট্ৰেইনিং কৰিব ফাৰ্ট লেগ ট্ৰেইনিং কি এইবিলাক মই আগতে ভিডিঅ'ত আপোনালোকক এক্সপ্লেইন কৰি থোৱা আছে আপোনালোকে ওয়াৰ্কআউট ভিডিঅ' বিলাকত গৈ ফাৰ্ট লেগ ট্ৰেইনিং কি চাব তাত আপোনালোকে একো কৰিব নালাগে এই ৰাউন্ডটোত আপোনালোকে কি কৰিব লাগিব যেনেকৈ আমাৰ ট্ৰেক থাকে ট্ৰেকত এনেকৈ কি থাকিব এই এনেকৈ দুটা কাৰ্ভ থাকিব আৰু দুটা ষ্টেপ থাকিব এই ষ্টেপটোত আপোনালোকে স্পীড দৌৰিব লাগিব আৰু এইটো কি কৰিব লাগিব আপোনালোকে জগিং কৰিব লাগিব আকৌ এইডোখৰ স্পীড দৌৰিব লাগিব আকৌ এইডোখৰ আপোনালোকে জগিং কৰিব লাগিব ইয়াৰ বহুত ধৰণৰ ভেৰিয়েশ্যন আছে আপোনালোকে এতিয়া হেতু কৰিব নালাগে এনেকৈ কৰিলেই হ'ব তাত দুটা ৰিপিটেশ্যন লগাব তেনেকৈ আকৌ অকমান ৰেষ্ট ল'ব আকৌ দুটা ৰিপিটেশ্যন লগাব তেনেকৈ কৰিব তেতিয়া আপোনালোকৰ এইটো স্পীডৰ ট্ৰেইনিং হ'ব লগতে আপোনালোকে ইভিনিং কি কৰিব এপছৰ ট্ৰেইনিং কৰিব মানে আপোনাৰ এই এবডমিনেল মাসলৰ যিটো কোৰ আপোনাৰ কোৰটো যেতিয়া ষ্ট্ৰং হ'ব তেতিয়া আপোনালোকক ৰানিঙত হেল্প কৰিব হেতু কাৰণে আপোনালোকে ইভিনিঙত কি কৰিব
এপছৰ প্ৰগ্ৰেম কৰিব সেইবিলাকো মই ভিডিঅ' দি থৈছোঁ প্লেং কৰিব মাউণ্টেইন ক্লাইম্বিং এইবিলাক কৰিব এইবিলাক আপোনালোকৰ এপছটো কি কৰিব ষ্ট্ৰং কৰিব এইটো কৰিব তাৰপিছতে লাষ্টত আপোনাৰ লাষ্টৰ যিটো দিন সেইটো দিনত আপোনালোকে কি কৰিব আপোনালোকে আকৌ লং ডিষ্টেঞ্চ দৌৰিব মানে আপোনালোকে পাৰিলে অলপ ইয়াতটো হিলি এৰিয়াটো নাই ইনে জেনেৰেলি হিলি এৰিয়াত গ'লে কি হয় আপোনালোকৰ আৰু মানে অক্সিজেনটো তাত কমি যায় ন সেইকাৰণে তেতিয়া আপোনালোকৰ আৰু মানে এই এন্ডুৰেন্সটো বাঢ়ি যাব মানে সেইটো কাৰণে আপোনালোকে হিলি এৰিয়া হ'লেতো আৰু ভালেই যদি হিলি এৰিয়া নহয় তেতিয়া আপোনালোকে ইয়াতে দৌৰিব আৰু মানে আপোনালোকে যিমান পাৰে সিমান দৌৰিব ইয়াত মই আপোনালোকক এটা দি থৈছোঁ যে 3 4 5 কিলোমিটাৰ খুব বেছি দি থৈছোঁ এইটোত আপোনালোকে যিমান পাৰে সিমান দৌৰিব সেই দিনটোত আপোনালোকে যিমানটো পাৰে সিমান দৌৰিব আৰু ইভিনিঙত একদম ফুল ৰেষ্ট ল'ব আহিব ইনে স্লো ৱাক কৰিব ফিল্ডখনত ইনে সৰু সুৰা এক্সাৰসাইজ কৰিব তাৰ পাছতে বাকি আপোনালোকৰ স্যাটাৰডে সানডে ফুল ৰেষ্ট ল'ব এইখনে আপোনালোকৰ ৱৰ্কআউট প্লেন মই দি দিছোঁ সকলো ছোৱালীসকলে যিসকলে এতিয়া প্ৰিপেয়াৰ কৰিছে তেওঁলোকৰ কাৰণে এইখন এতিয়া একদম আপোনালোকে নতুনকৈ ষ্টাৰ্ট কৰিছে কাৰণে এইটো আপোনালোকৰ কি হ'ব এইটোৱে আপোনালোকক হেল্প কৰিব ইয়াত 3 কিলোমিটাৰ দিছোঁ যদি আপোনালোকে 3 কিলোমিটাৰ নোৱাৰে 2 কিলোমিটাৰ এনেকৈ মাৰিলেও কোনো মানে অপকাৰ নহয় কিয়নো এইখন এতিয়া নতুনকৈ যোনে আহিছে তেওঁলোকৰ কাৰণে এইখন বেছিকে ইউজফুল হ'ব আৰু এইখন কৰাৰ পাছত যেতিয়া আপোনালোকৰ গম পাব যে টাইমিংটো অলপ ইমপ্ৰুভ হৈছে তাৰ পিছতে এই 2 উইক মানে 2 সপ্তাহ আপোনালোকে এইখন কৰক তাৰ পিছতে নেক্সট মই আৰু এখন দিম য'ত অলপ আমি কি কৰি দিম বস্তুটো অলপ এই ৱৰ্কআউট প্লেনখনত অলপ হাৰ্ড কৰি দিম হাৰ্ড কৰি দিলে কি হ'ব তেতিয়া আপোনালোকৰ আৰু অলপ ইমপ্ৰুভ হ'ব আৰু এটা কথা মনত ৰাখিব আপোনালোকে অকল ৰানিঙৰ কাৰণে কৰি থাকিলেও নহ'ব কিয়নো আপোনালোকৰ লং জাম্পো আছে সেইকাৰণে আপোনালোকে কি কৰিব পাৰিলে লং জাম্পৰ কাৰণেও আপোনালোকে ড্ৰিল কৰি দিব এই ABC যিটো কৈছোঁ সেইটো আপোনালোকৰ লং জাম্পতো হেল্প কৰিব আৰু আপোনালোকে ফাৰ্ষ্ট এতিয়া ৰানিংটো অলপ ইমপ্ৰুভ কৰি লওক লাহে লাহে কি কৰিব তেতিয়া আপোনালোকে লং জাম্পটো আপোনালোকে ট্ৰাই কৰিব লাগিব আজিলে ইমানে আছিলে ৰানিঙৰ লগত আপোনালোকে কি খাব লাগিব কি ৱৰ্কআউট কৰিব লাগিব কেনেকুৱা ধৰণৰ প্ৰগ্ৰেম কৰিব লাগিব যিটো আপোনালোকক হেল্প কৰিব আৰু আপোনালোকে যাতে এই জবটো পায় সেইকাৰণে মই আপোনালোকক এনেকুৱা ইম্পৰ্টেণ্ট ভিডিঅ' দি থাকিম আপোনালোকে চাই থাকিব আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো দবাবলৈ নাপাহৰিব সো টিল দেন ষ্টে হেপি ষ্টে হেলদি